এয়া আমি দেইকে বহিছো গুটেখিনি এয়া সকি খাবলগে আছে থাকলে মাছ না পালু আমা দুবাই গো মাছ কমি গো আমার ও মোর মরমর বিবাহ সকল বহুত দিন এনেক মই মানে ব্লগ ভিডিও বনোৱা নাই ও আজি ক্লাবত খানা আছে মানে মানে আমার বিহু খানা দিবই পোৱা নাছিলে গতিকে বলক মানে গোটেখিনি দেখাই আছে মই এতিয়া স্পেশাল আছে মানে গৈ পাই লওঁ এয়া মই ঠিক সময়তে পাই গলোহি দিছে এয়া পাত পাইছে মানে ডিসিজ পাইছে আৰু এৰাই সকল বহি আছে খাম খাম ও এই তহঁতলে ফোন কৰিছিলোঁ মই টাইমতে পাইছে হাই গাইজ হাই গাইজ লো এটো আমি হেৰি আমাৰ অকল মাছহে হৈছে মানে আমাৰ মাংস কিছুমানে নাখায় যে সেইকাৰণে এয়া ৰঙলাও এইটো কি হয় এয়াতো জ্বলা ভাজি কি কি আছে এইটো বেঙেনা কি কি আছে কি আছে পিঁয়াজ আৰু পিঁয়াজ মাছৰ মাথা আৰু জলকীয়া আৰু মছলা দিছে এই ডিম্বেশ্বৰ কাছে আন দেখুৱাই দিয়ক এইফালে এই হিচাপ পাইছেনে মাছৰ পিচটো নে সৰু ডাঙৰ পাইছে হে মাছ মাছৰ পিচ নাপালে কবি দেই এই নাচিছিলা জানো বিহু নাচিবলৈ আহিছিলি দেখুৱাইছো তহঁতৰ মূৰখন এইবোৰ দুৱনি নাচনি পায় আমি এই বিহু মাৰিবলৈ আহিছিলে জানো জলা খাবি মানে এই গাই সোনকালে মুখ এই জলা ভাজি দি আছো অকণ হগে দিব তাক দেখ কোন কৈ দিব মাজ এটা অকণ দাঙি খাই দেখা দে তলত ন এক গামলা খালি হা অকমান আছে আৰু বীজ জানো হব না শান্তি বনগুটি গুচা এবাৰ আমি হামল খাই ইমান কষ্ট আৰু যাব লাগিব কষ্ট হৈছে ন কষ্ট হৈছে হয় নাই হয় চব লেপা টিভি এইফালে বনগুটি গুচাই আছে আৰু কোন ইফালে যা এইফালে লেতা আছে মাই গড বৰষুণ আহিব নি ঠিক নাই বৰষুণ আগত খাই পালে খাই আজৰি হ'ব লাগে এই আমাৰ ৰান্ধনীয়ে খাই আছে অ' কা কেনেকুৱা পাইছে নিজে বনাইছে সোৱাদটো কেনেকুৱা হৈছে মজা হৈছে ন ভাল লাগিছে ন এই আমাৰ সম্পাদক ডাঙৰীয়া কেনেকুৱা ঠিকে আছে কেনেকুৱা আছে ভাল আছে আকৌ বিহু মাৰিবি নাই
ও মুখন দেখাই নাই কি নাকি হবা নাই জলা বহুত বেছি দেই জলা বহুত বেছি জলা বদনাম গাই নি বহাগত বিহু মাৰি ভাতত খানা খাবলৈ বিহু খানা ভাদ মাহ পাই গৈছে এয়া মামা আমাৰ একদম পথাৰ পৰা ডাইৰেক্ট আহিছে চব যিমানখিনি ৰাইজ আহিব বুলিছিলোঁ নাহিলে চব মানে ব্যস্ত হৈ গ'লতো বস্তু থাকি যাবলৈ আছে ন মামা দিগদাৰ আছিলে নি নাই খোৱা মাছ নহ'লগৈ নি বস্তু কমিলেহে বাকী এয়া আছে জোল চোলবোৰ আছে খালি মাছটোহে নাই এয়া আমি দেৰিকৈ বহিছোঁ গোটেইখিনি এয়া চকীত খাবলগীয়া হৈছে আমাৰ দুবাৰ গৈ মাছ কমি গ'ল আমালৈ এয়া আৰম্ভ কৰিছোঁ আমি একদম পূৰা ফুলকৈ লৈ লৈছোঁ হয় নাই ককা মই ঠিকে পাইছো ভাতটো বাৰু ঠিকে পাইছো ঐ ইমান ফুটি কৰিব নালাগে সেইটো দাইল দিম নি দাইল ল'বলৈ জেগাই নাই নহয় গতিকে খাই লওঁ দেই ঘামি আছো গৰমত আৰু গৰমত চাইছে চব খাই লওঁ আমি খাই বৈ আপোনালোকক আকৌ কথা পাতিম হয় নাই আকৌ কথা পাতিম নাই অ'কে অ' আমি আকৌ কথা পাতিম বুলি ভাবিছিলোঁ কিন্তু কথা পতাটো নহ'ল মানে বতৰটো বেয়া হৈ গ'ল আৰু এইবোৰ গোটেই বাচন বৰ্তন ধুই পখালি আমি মানে ঘৰলৈ ল'ৰালৈকে গুচি আহিবলগীয়া হ'ল বতৰটো বেয়া হৈ গ'ল আৰু এনেকৈ মানে আমাৰ বিহু খানাটো বহুত মানে আমাৰ গাঁওখনত বহুত কিবা কিবি ঘটি আছিলে সেইকাৰণে মানে আমাৰ যিটো বিহু উৰা ভোজ বুলি কয় আৰু সেইটো মানে অকণমান দেৰিকৈ খাবলগীয়া হ'ল আৰু কথাটো সেইটোৱে বিহু ভোজ বুলি নহয় আৰু প্ৰীতি ভোজ বুলি খাই দিলোঁ আৰু আমি গতিকে সেইফালকে চাই থকাৰ বাবে ধন্যবাদ আৰু আপোনালোকে মোৰ ভিডিঅ'বোৰ অলপ চাব এংগেজমেণ্ট দিব মানে কি বুলি কয় ভিডিঅ' স্কিপ নকৰিব আৰু চেনেলটো বহুত ডাউন মাৰিছে মই বহুত ভিডিঅ' দিয়া ভাল কণ্টেণ্ট দিয়া হোৱাই নাই ক'ৰবাত যোৱা হোৱাই নাই কাইলৈ 15 আগষ্ট গতিকে অকণমান যাবলৈ চেষ্টা কৰিম ক'ৰবাত এটা ভিডিঅ' বনাম আপোনালোকে চাই থাকিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকে বেয়া পাইছে যদি মোক কমেণ্ট কৰিব পাৰে মই কেনেকুৱা কেনেকুৱা ভিডিঅ' দিব লাগে আপোনালোকে ক'ব সেইখিনিয়ে আজিলৈ বাই বাই থেংক ইউ লাইক এটা কৰি দিব